দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ লিষ্টটো আপুনি কেনেকৈ চেক কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই আপোনালোকক কে টু জেড প্ৰচেছ দেখুৱাই দিম আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ লিষ্টটো আপোনালোকে সম্পূৰ্ণভাৱে চাব পাৰিব ফ্ৰেণ্ডসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদি মোৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকক ফ্ৰেণ্ডসকল দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ নতুন লিষ্টটো আপোনালোকে চেক কৰিবলৈ হ'লে প্ৰথমতে আপোনাৰ মোবাইলত আপোনালোকে আহিব হোৱাৰ পিছত ইয়াত আপোনালোকে লিখিব পি এম এ ৱাই জি ডট এন আই চি ডট এন আই বুলি চৰি আই এন বুলি আপোনালোকে চাৰ্জ কৰিব ছ' ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে লিখিব পাৰিছে পি এম এ ৱাই জি ডট এন আই চি ডট এন আই বুলি আপোনালোকে চাৰ্চ কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে চাৰ্জ কৰিব তেতিয়া কিন্তু আপোনালোকৰ ওচৰত এনেকুৱাকৈ নতুন এটা পেজ খুলি আহিব আপোনালোকৰ ওচৰত অলপ সময় ল'ব পাৰে চ' ফ্ৰেণ্ডসকল নতুন এটা পেজ খুলি আহিব ফ্ৰেণ্ডসকল এনেকুৱাকৈ নতুন এটা পেজ আপোনালোকৰ ওচৰত খুলি আহিব খুলি অহাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে এই থ্ৰী ডটত ক্লিক কৰি আপোনাৰ মোবাইলটো ডেস্কটপ চাইট কৰিব লাগিব প্ৰথমতে আপোনালোকে এই থ্ৰি ডটত ক্লিক কৰিব থ্ৰি ডটত ক্লিক কৰাৰ পিছত আপোনালোকে অকণমান তলফালে ইয়াত দেখিব পাৰিছে ডেস্কটপ চাইট এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলটো ডেস্কটপ চাইট অ'পেন এনেকুৱাকৈ আপোনাৰ মোবাইলটো ডেস্কটপ ছাইট অ'পেন হ'ব প্ৰথমতে আপোনালোকৰ এই এক ব্ৰাছটো ইয়াৰ পৰা এৰুৱাই দিব দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে অলপ স্ক'ল ডাউন হৈ ইয়াত আপোনালোকে দেখিব পাৰিছে আ ছফ্ট এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ৰিপৰ্ট অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ৰিপৰ্ট অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে প্ৰথম ইয়াত দেখিব পাৰিছে দুই নম্বৰ অপশ্যন যিটো আপুনি দেখিব পাৰিছে হাউচ প্ৰগ্ৰেছ একনিষ্ট এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল দুই নম্বৰ অপশ্যনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা প্ৰথমতে এইটো চিলেক্ট থাকিব দ্বিতীয়টো এনেকুৱা চিলেক্ট থাকিব তাৰপিছত আপোনাৰ প্ৰথমতে আপোনাৰ ষ্টেটটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব ইষ্টেটটো চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল তাৰপিছত আপোনাৰ ইয়াৰ পৰা আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় আপোনাৰ যিটো ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব ফ্ৰেণ্ডসকল ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনাৰ ব্লকটো আপুনি চিলেক্ট কৰিব আপোনাৰ যিটো ব্লক হয় সেই ব্লকটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব ফ্ৰেণ্ডসকল ব্লকটো চিলেক্ট কৰাৰ পিছত আপোনাৰ পঞ্চায়তটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব আপোনাৰ যিটো পঞ্চায়ত হয় সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপুনি এই কেপচাৰ কোট আপুনি ইয়াত বহাব লাগিব অৰ্থাৎ এইট্টি ফ'ৰ মাইনাছ এইট্টি ট'টেল ফ'ৰ মাৰি আপুনি ছাবমিট অপচনত আপুনি ক্লিক কৰিব লাগিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ছাবমিট অপচনত ক্লিক কৰিব তেতিয়া কিন্তু আপোনাৰ ওচৰত দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ নতুন লিষ্টো আপোনালোকৰ ওচৰত আহি যাব আপোনালোকে অলপ অপেক্ষা কৰিব লাগিব ছ' ফ্ৰেণ্ডসকল এনেকুৱাকৈ কিন্তু আপোনালোকৰ এয়া চৰকাৰী ঘৰৰ লিষ্টটো সম্পূৰ্ণভাৱে আহি যাব আপোনালোকে ইয়াত ফ্ৰেণ্ডসকল আপোনালোকে সম্পূৰ্ণভাৱে দেখিব পাৰিছে দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ লিষ্টত ইতিমধ্যে সম্পূৰ্ণভাৱে আহি পৰিছে আপোনালোকে ইয়াত দেখিব পাৰিছে কিছুমানৰ ইতিমধ্যে পইচা কিছুমানৰ কম সোমাইছে আৰু কিছুমানৰ বেছি সোমাইছে ইয়াত আপোনালোকে দেখিব পাৰিছে আৰু প্ৰুফ কেষ্ট আপোনালোকে ইয়াত দেখিব পাৰিছে সম্পূৰ্ণভাৱে চ' ফ্ৰেণ্ডসকল ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিলৈকে মানেই ধন্যবাদ